ভয়ঙ্কৰ কৃত্ৰিম বানৰ কবলত মুম্বাই নেৰানেপেৰা বৰষুণত স্তব্ধ জনজীৱন লাইফ বোটৰ সহায়ত উদ্ধাৰ আবদ্ধ লোকক নেৰানেপেৰা বৰষুণৰ বাবে এতিয়া মুম্বাইত অভাৱনীয় পৰিস্থিতি মঙলবাৰৰ পৰা হৈ থকা বৰষুণৰ বাবে কৃত্ৰিম বানত বুৰ গ'ল মুম্বাই মহানগৰী মুম্বাই সেন্ট্ৰেল ৰেসকোৰ্স এলেকা লালবাগ গ্ৰাণ্ট ৰোড ৱাদালাকে ধৰি বিভিন্ন অঞ্চলত অতি ভয়ংকৰ ৰূপ লৈছে কৃত্ৰিম বানে মুম্বাইৰ প্ৰতিটো পথেই কৃত্ৰিম বানত বুৰ গৈ থকাত সৃষ্টি হয় ভয়ংকৰ যানজঁট পানীত বুৰ গৈ বিকল হৈ পৰে বহুকেইখন বাহন আনহাতে ঘৰত পানী সোমোৱাৰ ফলতো বহু পৰিয়ালে কৰিবলগীয়া হৈছে হাহাকাৰ একেদৰে মুম্বাইৰ জে হস্পিটালখনো কৃত্ৰিম বানত বুৰ যোৱাত চিকিৎসক নাৰ্ছ স্বাস্থ্যকৰ্মীৰ পৰা ৰোগী আৰু আত্মীয় সকলোৰে এতিয়া হাহাকাৰ পৰিস্থিতি এনে পৰিস্থিতিত বিভিন্ন প্ৰান্তত আবদ্ধ লোকক প্ৰশাসনৰ লোকে লাইফ বোটৰ সহায়ত উদ্ধাৰ কৰিবলগীয়া হয় চাওক 3 দিন পূৰ্বে হাজাৰ হাজাৰ গাড়ীৰ চলাচল হোৱা পথত এতিয়া কিদৰে চলিছে লাইফ বোট নেৰানেপেৰা বৰষুণৰ সমানে অহা প্ৰচণ্ড ধুমুহাটো মহালক্ষ্মী এলেকাকে ধৰি ঠায়ে ঠায়ে ভাগি পৰে প্ৰকাণ্ড গছ মুম্বাই চেণ্ট্ৰেলৰ চাৰ্চগেটৰ সমীপৰ ৰেলপথৰ ওপৰেদি যোৱা উচ্চ শক্তিসম্পন্ন বিদ্যুৎ পৰিবাহী তাঁৰ ছিগি পৰাত জ্বলি উঠে গছ মূলতঃ পানী ওলাই যোৱা বাটবোৰ বন্ধ হৈ পৰা আৰু প্ৰশাসনে যধেমধে অট্টালিকা নিৰ্মাণৰ অনুমতি দি অহাৰ বাবেই এতিয়া এজাক বৰষুণতেই স্তব্ধ হৈ পৰিছে কসমপলিটান চিটি মুম্বাইৰ জনজীৱন News Desk Report, DY365.